हमें उल्टा सिल्टा समझाएंगे आंदोलन की दिशा में ले जाएंगे मैं उन सब को आज पूछने आया हूं क्या दिया आपने आसाम को आंदोलन कर कर क्या विकास हुआ रोजगारी मिली आसाम के लोगों को स्वास्थ्य सेवाएं मिली आसाम के लोगों को नौकरियां मिली आसाम का इंफ्रास्ट्रक्चर बढ़ा नहीं बढ़ा केवल और केवल हुआ तो आसाम के युवाओं को शहीद करने का काम और मैं एक अजीब व गरीब नजारा देख रहा हूं जिन्होंने आंदोलन करा उन्होंने आंदोलन किया और जिन्होंने गोलियां मारी उन्होंने आसाम के युवा को शहीद किया आज कुछ ऐसे तत्व चेहरा बदलकर पार्टी बनाने निकले हैं, जिन्होंने गोलियां चलाई वो कांग्रेस पार्टी को प्रचिन्न रूप से इनडायरेक्टली চিতানে ষড়্ৰ ভাৰতীয় জন শনিবাৰে আমিনগাঁৱত উপস্থিত হৈ সংশোধিত নাগৰিকত্ব আইন সন্দৰ্ভত এই মন্তব্য প্ৰকাশ কৰিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আৰু অমিত শ্বাহৰ এই মন্তব্যৰ পিছতে এতিয়া জাঙুৰ খাই উঠিছে ৰাজ্যৰ বিভিন্ন দল সংগঠন কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক উভতি ধৰিলে সদৌ অসম ছাত্ৰ সন্থাই আছুৰ মুখ্য উপদেষ্টা ডৰ সমুজল কুমাৰ ভট্টাচাৰ্য আৰু সভাপতি দীপাংক কুমাৰ নাথৰ মন্তব্য গৃহমন্ত্ৰীয়ে শ্বহীদক চৰম অপমান কৰিছে অসমত আহি অমিত শ্বাহে ভাবুকি দিব বিচাৰিছে জাতীয় জীৱনৰ শ্বহীদসকলক লৈ ৰাজনীতি নকৰিবলৈও সকীয়ৰি অমিত শ্বাহক প্ৰথম কথা কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসমৰ জাতীয় শ্বহীদৰ প্ৰতি অপমান কৰিছে অহিংস আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা কৰিছে আৰু অসমৰ জনসাধাৰণক ভাবুকি দিবলৈ এটা অপচেষ্টা কৰিছে আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ এই মনোবৃত্তিক আমি ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ আৰু অসমৰ জাতীয় শ্বহীদক অপমান কৰা অসম আন্দোলনৰ অসমৰ অহিংস আন্দোলনৰ প্ৰতি অশ্ৰদ্ধা কৰা আৰু ৰাইজক ভাবুকি দিবলৈ অপচেষ্টা কৰাৰ পৰা বিৰত থাকিবলৈ আমি কঠোৰভাৱে সকীয়াই দিছোঁ কিন্তু আমি ক'ব খোজোঁ যে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ কি পাইছে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ দিল্লী আমাক কি দিছে এতিয়ালৈকে অসমৰ ৰাইজে আন্দোলন নকৰাকৈ দিল্লী আমাক একো দিয়া নাই অসমৰ ৰাইজে যি পাইছে আন্দোলন কৰিয়ে পাইছে প্ৰতিটো কথা আজিলৈকে আন্দোলন কৰিলেহে ফলাফল পায় কিন্তু দুৰ্ভাগ্যৰ কথা এইটো যে অহিংসভাৱে আন্দোলন কৰিবলৈ যাওঁতে আমাৰ মাজৰ পৰা এছাম শ্বহীদ হৈছে এতিয়া জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ গৈ আমাৰ ওপৰত আকৌ বাংলাদেশী ৰক্ষা কৰিবৰ কাৰণে কা জাপি দিছে আৰু পাঁচগৰাকীক হত্যা কৰিছে কালি যেতিয়া তেখেতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কথা কৈ আছিল তেওঁৰ শোঁৱে বাঙে থকা মানুহবোৰ কোন শোঁৱে বাঙে থকা মানুহবোৰতো আন্দোলন কৰা মানুহ এক দুই নম্বৰ তেখেতনো কোন তেখেত আৰু তেখেতৰ সাংগু পাংগুবিলাক বা তেওঁলোকৰ সতীৰ্থবিলাক কি গোটেই ভাৰতবৰ্ষত তেওঁলোকেতো আন্দোলন কৰা মানুহ তৃতীয় কথাটো হ'ল অসমত চৰকাৰ গঠন কৰাৰ আগত তেওঁলোকেনো কি কৰিছিল গতিকে অসমৰ জনসাধাৰণে কৰা এটা আন্দোলনক তুচ্ছ তাৎল্য কৰাৰ কাৰণে তেখেতক ধিক্কাৰ দিছোঁ আৰু এগৰাকী গৃহমন্ত্ৰী হিচাপে খোঁৱে বাওঁৱে অসমৰ মুখ্যমন্ত্ৰী আৰু এগৰাকী প্ৰতাভালী মন্ত্ৰীক বহুৱাই লৈ এনেধৰণৰ বক্তব্য ৰখাৰ পিছতো তেখেতসকলে প্ৰতিক্ৰিয়া প্ৰকাশ নকৰাটোৱে অসমৰ জনসাধাৰণক তেওঁলোকে যে পুনৰ ঠগাবৰ কাৰণে ব্লু প্ৰিণ্ট ৰচনা কৰিছে এই কথা প্ৰতীয়মান হৈছে এইগৰাকী ব্যক্তিৰ যিহেতু অধ্যয়ন নাই বা অসমৰ জনসাধাৰণৰ যিটো সত্তা সেই সত্তাটো সন্মান জনাব নাজানে আৰু সেইকাৰণে এনেকুৱা বক্তব্য ৰাখিছে গতিকে অসমৰ জনসাধাৰণৰ সময় সমাগত এই ধৰণৰ অপশক্তি গোখাত কৰাৰ কাৰণে প্ৰত্যেককে আমি টঙালী বান্ধিবৰ কাৰণে অনুৰোধ জনাইছোঁ কাৰণ অসমৰ ছাত্ৰ সুৰক্ষিত কৰিব যে এই দলটোৱে নোৱাৰে সেই কথাটো কালি পুনৰ প্ৰতিমাণ হৈছে আনহাতে প্ৰাক্তন ছাত্ৰ নেতা তথা বৰ্তমানৰ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়েও উভতি ধৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক অমিত শ্বাহৰ মন্তব্য কেতিয়াও গ্ৰহণযোগ্য নহয় বীৰ শ্বহীদক লৈ উপলুঙা মন্তব্য কৰিছে অমিত শ্বাহে অসমৰ অমিত শ্বাহে ভৱিষ্যতে এনেকুৱা মন্তব্য আমি কঠোৰ ভাষাৰে ইয়াক এই গোটেই কথা বতৰাবোৰ গৰিহণা দিছোঁ আৰু আমি ক'ব খুজিছোঁ যে ভাৰতবৰ্ষৰ দৰে এখন গণতান্ত্ৰিক ৰাজ্যত ৰাষ্ট্ৰত গণ সংগ্ৰামৰ মূল্য সদায় থাকিব এই এই যিটো প্ৰমূল্য এই প্ৰমূল্যৰে আমাৰ অসমৰ জনতা আগবাঢ়ি গৈছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত জনগণ আগবাঢ়ি গৈছে কেৱল মাত্ৰ চৈধতান্ত্ৰিক মানসিকতাৰ যিসকল ব্যক্তি ফেচিষ্ট মানসিকতাৰ যিসকল ব্যক্তি তেওঁলোকৰ মুখতহে এনেকুৱা ধৰণৰ কথা বতৰা আহে ইপিনে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উপ সভাপতি লক্ষ্যজ্যোতি গগৈয়ো উভতি ধৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক অমিত শ্বাহে কৈছে যে যিমানেই বোলে আন্দোলন কৰিব আন্দোলন কৰি একো লাভ নাই আন্দোলন কৰিলে বোলে শ্বহীদৰ সংখ্যাহে বৃদ্ধি হ'ব অৰ্থাৎ তেওঁলোকে প্ৰাকে প্ৰকাৰে তেওঁলোকে অসমৰ মানুহক তেওঁলোকে ভাবুকি দিব বিচাৰিছে যে তোমালোকে যদি আন্দোলন কৰা তেনেহ'লে তোমালোকক গুলীয়াই গুলীয়াই হত্যা কৰা হ'ব এই ভাবুকিটো আচলতে অমিত খাহে দিব বিচাৰিছে আমি অমিত শ্বাহৰ এই বক্তব্যক তীৱ গৰিহণা জনাইছো আৰু আমি তেওঁক চেলেঞ্জ কৰি কৈছো যে অসমৰ প্ৰতিজন মানুহে আন্দোলন কৰিব তোমালোকে কেইজন মানুহক গুলীয়াই মাৰা তোমালোকে গুলীয়াই মাৰিবা তোমালোকৰ বন্ধু কলে তোমালোকৰ গুলিলে আমি কেতিয়াও ভয় নকৰো আমি আন্দোলন কৰি যাম অসমীয়া জাতিৰ ওপৰত তোমালোকে যেতিয়াই অত্যাচাৰ নমাই আনিবা তেতিয়াই আমি আন্দোলন জোৰদাৰভাৱে কৰি যাম নিউজ ডেক্স ৰিপৰ্ট Isan News